কবিগুৰু ৰবীন্দ্ৰনাথ ঠাকুৰৰ জন্মজয়ন্তীৰ আজি সশ্ৰদ্ধ ওলগ জনাই তেওঁৰ সমাহিত স্মৃতিত এটি কবিতা স্বৰচিত কবিতা ৰোমন্থন কৰাৰ প্ৰয়াস কৰিলোঁ। কবিৰ সুবাস। প্ৰতিবাৰেই নতুন তুমি, যেতিয়াই তুলি লওঁ বুকুৰ সূৰ্যটো অস্তাচলৰ ৰঙা ৰবি। যি সুবাসৰ আত্মহাৰা মই ঐয়াঙে দৈয়াঙে আপোন পাহৰা, যেন বনৰীয়া কস্তুৰী হৰিণ। যেতিয়াই হাত পাতি চাওঁ গীতাঞ্জলিক, প্ৰলুব্ধ হওঁ তোমাৰ পলসুৱা সৃজনীত। তুমি গহীন হৈ কোৱা, চোৱা কুঞ্জবনত ঠাৰিৰ পৰা ছিঙি অনা জয় পৰা বনৰীয়া বনফুলপাহ। তথাপি অনভ্যস্ত কবি কাদম্বৰীৰ প্ৰেমত, ৰাধাৰ আৰ্দ্ৰতাত, ইমান ব্যাকুলতা আত্মাৰ অশৰীৰীৰ সৈতে মই হওঁ পৰমাত্মা, আৰু মোৰ ভাৱৰ উত্তাপত তোমাৰ বিশাল কবিত্ব সীমাহীন, সসীম নে অসীম।